Feel me like a Hellcat. Hello, আজি ভয়েস ওভাৰো কৰি চাই লওঁ বোলো। তাৰপিছতে এয়া আমি জৰ্জবলত নামিলোঁ। আফটাৰ অলটো গেমটো মানে 29টা কিলৰ চিকেন ডিনাৰ এটা, য'ত মই কেইবাৰমান মাজতে লেতেৰাকৈ হাগোঁ। এতিয়া এয়া প্ৰথম আৰম্ভণি হৈছে। ৰাতিপুৱা শুই উঠিয়ে গেম প্লে ৰেকৰ্ড কৰিছিলোঁ, চব বটটো মই একদম সোৱাদ লাগি গ'ল। একদম মানে ৰাতিপুৱাৰ আহাৰ খোৱা নিচিনা লাগি গ'ল। কি ক'লে ইংলিছত? ব্ৰেকফাষ্ট। তাৰপিছতে ৱেৰ হাউচ লুটিলোঁ। গেমটোত কোন কোন আছিলে? আইকনিক আছিলে, ইনচেন আছিলে, আৰু এই বাহিৰৰ ল'ৰা এটা আছিলে, ফ'ৰ্থ বিট নাৰ্জি বুলি। তাৰপাছত মই যদি ইয়াত ভইচ অভাৰ কৰোঁ তেন্তে পিছত গেম চাউণ্ডটো ৰেকৰ্ড হ'ব নাই? চাই লওঁ ক্লা কৰি ৰহ তাৰপিছতে। তাৰপিছতে এয়া লুটিলোঁ, 5 ল'লোঁ। मेरे पे एडीएस देखो वो लोग पुश करना ইয়াত कर দুটা रहे हैं স্কট मेरे को লাগি लग रहा আছিলে, है कि আমি वो लोग মাজত पुश গৈ कर সোমাই रहे हैं দিমগৈ। দেখো জৰা श्योर तो फाइट हो रहा है उधर। এতিয়া এটা চুৰি ল'ব লগতে দেই, মানে অইনৰ বান্দা, আমাৰ বান্দা নহয় যেনিবা। তাৰপিছতে মই মাৰিবলৈ पूरा ছিক্স হাউচকেইটা ফ্ৰণ্টত ফ'ৰ্থ বিট এনাৰ্জি মাৰি দিয়ে বাকীকেইটাক। घर पे नॉक है ফিনিছো কৰি দিয়ে বোলা তাক। एक अपार्टमेंट में है अपार्टमेंट में है এটা বাকী থাকে এপছত, আৰু এটা পিছফালে গুচি যায়। ইটো পলাই দিয়ে, ইটো বান্দা এটা থাকি যায়, কিন্তু এটাক আমি মাৰিমগৈ যেনিবা। এয়া অভিযান চলিছে তাক মাৰিবলৈ যোৱা। আমাক এনিমিয়ে लेके बैठा था पागल आदमी নুঠে। টক্সিচিটি লেভেল ইনফিনিটি মানে আৰু 7 कैम हो गया 7 बोलता 5 का ছাপ্ৰেছৰ কাৰণে হাগিলোঁ। কষ্টম যে সেইটো ছাপ্ৰেছৰ কাৰণে হাগিলোঁ চাবা। মোৰ গাত দুখ নাই, ছাপ্ৰেছৰ গাত দুখ। এয়া ফিনিছ হ'ল। এতিয়া 4টা কিল কৰিলোঁ। पीछे से चला आगे लेके निकल रहा है। তো আইকনিক অপিয়ে ধুই দিলে। আইকনিকৰ চেনেলত ইহঁতি অ'আৰ ভিউৰ লগত ফাইট লৈছিলে। অ'আৰ ভিউ আছিলে, জনাথন আছিলে, আৰু কোনোবা এটা আছিলে, আমান আছিলে, আৰু এণ্টিটিৰ পায়েল বুলি ছোৱালীজনী আছিলে। তাৰ হেৰিটো আছে, তাৰ ইউটিউব চেনেলত সেই ভিডিঅ'টো আছে, মই লিংকটো দি দিম, তাতে চাই ল'বাগৈ। তাৰপিছতে ইয়াৰ পৰা কেতিয়া ওলাইছিলোঁ বে, ওলা জল্দি। আৰু নাই বান্দা, এইটো পিছলৈ পলাই গ'ল। আমি বিচাৰি আছিলোঁ যেনিবা আছিলেই বুলি, আচলতে পলাই গ'ল পিছলৈ। किधर है नहीं है इधर मैं नाकाम कोशिश साथ हुए आसमान से नीचे गिरते लगा है लगा গুলি চলাই থাকিলে চাউণ্ডটো শুনি নাপায়, কাৰণে ফাইটৰ মাজত এবাৰ পৰা কথা নকওঁ দেই। অকণমান পিছত কৈ দিম, নহ'লে অকণমান আগত কৈ দিম। R98 किसी को चाहिए क्या? कहाँ पे? किधर है উঠাই লওঁ ন। I got supplies. 30 টাইমত কৰিছোঁ। নহ'লে মোৰ লগৰ এটা আছে আইৰনিক বুলি, সি মানে খুব ডাইলগ দি থাকে যে অকল খালী M4টো থৈ নাযাবা, সেই M4টো লৈ কি লাভ, পূৰা ডাইলগ দিয়ে। তাই এই স্কোৱাড হাউচ আহি গ'লোঁ ফাইট ল'বলৈ। ইয়াত এনিমি আছিলে, মই আগত সোমাইছিলোঁ, চালোঁ, তাহে মই দেখি পেলাই সিহঁতক মাৰি দিলোঁ, সিহঁতি আহি গ'ল চব। তাৰপাছতে ইনচেনক ক'লোঁ মই হেৰি বুলি, নক কৰি দিয়া, নহ'লে সোমাই গ'ল সিহঁতি। टकला फोड़ दिया चलो रेस्ट करो পুছ কৰিছোঁ লাহে ধীৰে, গান চুইচ কৰি লওঁ, ফাইটখন চাই লোৱা, তাৰপাছত মই কৈ আছোঁ কাহিনীটো। रुको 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 मैं ग्रेनेड कर रहा हूँ अबे नीचे गिर गया एक ग्रेनेड एक ही जन था ना
फोर्ट बी एनर्जी डायलॉग करो नहीं मारे करो इसको तो पेन से मारेंगे क्या रे नो নেদি মাইছে কেলা মই প্ৰথমতে মানে হুমায়তে কি হ'ল এটা এনিমি মাৰিছিল যে প্ৰথমতে নক কৰিছিল যে তাক মানে মই নক কৰিলোঁ কাৰণ ইনচেনেনো বুম দিলে কিলটো নাপামতো সেইটো কাৰণে আগতে মই ৰিক্স লৈ পেলাই নক কৰি দিছোঁ ওপৰলৈ আহিলে মোৰ মাথাটো ওলাই আছিলে মাথাতে দিলে নেকি হেলমেট লাল হৈ আছে মাথাতে পালোঁ হ'বলা তাৰপিছতে M24 উঠাম বুলি ভাবিছিলোঁ আইকনিকে উঠাই দিলে चलाओ লাষ্টে অলপমান चलाओ ने उसके बाद रे ओ भाई তাৰপৰা শ্বৰ্ট চাইলে মোৰতো খোজতীয়া মই সেইকাৰণে বাইক চিধা টেম্পল যাওঁ বুলি ক'লোঁ আৰু মানে যাওঁ বুলিয়ে কওঁ সেইটো বহুত ডাঙৰ প্ৰব্লেম কালি ৰাতিও গালি খাই আছিলোঁ চবৰ পৰা फिर से मार रहा है बे ट्रिपल स्टोरी পলাই দিয়ে দাদা अभी ट्रिपल स्टोरी या फिर उस टेंपल पे পলাই দিয়ে মানে পিছলৈ গুচি যায় पीछे भागा কিন্তু আমি তাক তেনেকৈ চাবলৈ নিদিওঁ যেনিবা তাই ধোৱা घर के ऊपर या फिर किधर है বিচাৰি লাষ্টত ইঞ্জিনে সুধিছে তলত নে ওপৰত তলত ক'লোঁ বাৰু মই খালি মোৰ মাতটো ইয়াত নুশুনেতো ৰেকৰ্ডিঙত এই গ্ৰেনেডটো দলিয়ালোঁ ভয় খাবলৈ তাক মই তাত আছে বুলি ভাবিছিলোঁ প্ৰথম ইয়াৰ এইটো ঘৰলৈকে আহি পেলাই সি বাহিৰত জঁপিয়াই দিলে মানে মই নুশুনিলোঁ বাহিৰত জঁপিয়ালোঁ তাই মই উঠি গৈ চাওঁ তাই ছাইডৰ বিল্ডিংটোতে চাওঁ যাওঁ মাৰি দিওঁগৈ নোব আছিলে নিমিতো নোব মানে কি আৰু বিগিনাৰ হ'ব নহ'লে তাৰ ডিভাইচ ভাল নহয় চাগে ধৰিবই নোৱাৰিলে কি হ'ল গ'ল ডাল কাম দি গ'ল বটটোৰ আগত নহয় চৰি এনিমিটো भागो चलो चलो তাৰপিছতে হেৰিত প্লেয়াৰ মাৰিছিলে ক'ত হ'লে এই যে ফাৰ্মৰ যে ফাৰ্ম নহয় আৰু এই এপেনৰ পৰা আহি পেলাই আমি য'ত বিচ কেম্প চিচকেম্প কৰা আৰু মানে সেই স্কোৱাড হাউচ নিচিনা এটা স্কোৱাড হাউচ নহয় টিবুল ষ্ট'ৰ নিচিনা এটা আছে যে তাৰ পিছফালে স্কোৱাড হাউচ এটা আছে সেই প্লেয়াৰ তিনিটা गाड़ी चलाता 115 पे মই আহিলোঁ আইকনিকৰ চোলা এটা ফুটাই দিওঁ মাত চাত নাই মতা ৰাতিপুৱাৰ পৰা মোৰ অনবৰতত আছে তাৰপিছতে ফুটাবলৈ চেষ্টা এটা কৰিলোঁ ভাবিলোঁ এটা ঘৰলৈ খুৱাওঁ গাড়ী চালি দিব বুলি আহিবা এনেই আকৌ পিছত ক্লিক কৰি তাৰপিছতে আমি গৈয়ে আছোঁ हाँ उधर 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 চাই গ'লোঁ দেই তাই জোন নাছিলে যে আমাৰ ছেকেণ্ড আছিলে আৰু गाड़ी देखे थे हम बंदा नहीं টেঙাই লাগিয়ে আছে সেইটো কাৰণে মই বোলো ডাইৰেক্ট পিছফালে গৈ মই ঘৰ এটা হ'লগৈ गाड़ी दिखा था उसका M24 हमें लेंगे শুনিছেনে আকৌ কি আইকনিক আকৌ মাইকটো নাই খোলা তাত এনিমি দেখিলেই নে কি ক'লে চালোঁ মই এনেই ফেন দেখিলোঁ খায়ে পেলাই গ'লা আমাৰ যি ৰাহুকেতু মানে ভোকা মানে Marked a location. এইটো চাবা দে আহি পেলাই কেনেকৈ অপেনত শুই দিয়ে কি শুই দিলে ভালে হ'ল বাৰু মই কিলটো পালোঁ अबे यार पागल आदमी कहाँ पे सो रहा है দেখিলে ওলাই साला ডায়লগ কি শুনিছেনে তাৰ ডায়লগ अबे किधर से ले लिया अबे M24 ने क्या बताओ হঠাৎ গাড়ী এখন আহি যায় মানে পিছফালৰ পৰা গ'লো এটা আছে বুলি ৱালৰ পেলাই তিনিটা উপাদানে মিলি মিলি হাগিছোঁ মানে উপাদান জীৱদস্তু পাহৰি গৈছিলোঁ এয়া নক কৰি দিলে एनर्जी फालतू को था यार डायलॉग देखो दे पबजी है हाँ ही देख रहे हो बंदे की তাৰপিছতে হিলা হৈ পেলাই এই বাইকত Marked a location. আইকনিকৰ বৰ দুখ লাগিছে কি ভাবিছে চাগে মই ৰিভাইভ কিল দিলোঁ ইয়াক अबे M24 किधर है बे
वहाँ पे बंदा गाड़ी पे Enemies ahead. Enemies ahead. এটাকে আকৌ M2 घर पे ऑम है আমাৰ ইনচেনৰ চেনেল এটা আছে চাই দিবা সিও সেই OR ভিডিঅ'ৰ লগত হোৱা ফাইটখনৰ ভিডিঅ' আপলোড দি থোৱা আছে মই Marked a location. Marked a location. হেভি বান্দা ইনচেন আমাৰ অমটো যেনিবা মই মানে ল'লোঁ আৰু খালি এই গেমটোত অমটো ইমান চলাবলৈ নেপালোঁ মানে চলাবলৈয়ে নেপালোঁ মই পিছত কেতিয়াবা স্নাইপিং চলাওঁ Watch out. Watch out. মই কৈছোঁ লেফ্ট এটাই কৈছে ৰাইট তেনেকৈ ৰাইটে গুচি গ'ল আইকনিক গীতা বুলি ইজ্জত আছে মানে তাৰ মুখতে নাই দুখ লাগি তাৰপিছতে Watch out. Watch out. অঁ আমাৰ পিছফালে গাড়ীখন লাগে আইকনিক খোজতি জপিয়াই দিলে গ'লা আমি ফ্ৰীকৈ चलो 76 বুলি আছে মোৰ মনটো মানে টিপিং টাপাং মানে অকণমান মোৰ ফিলটো আহিছে যে মানে সেই কফি মিউজিকটো অকণমান বজা নিচিনা আণ্ডাৰ আছে ফিলিংটো আহিছে তেনেকুৱা হৈছে प्यार लाइक हो रहा है बे खतरनाक বেছি পেনিকে হৈছিলে নে কিয়ে হৈছিলে সিহঁতি এটা বন্দালৈকে নিজৰ প্ৰাণ দান কৰি দিলে এটা বন্দা আছিলে জনবাই সিহঁতক চাই আছিলে কি মানে কি কেনেকৈ ৰৈ আছা ভূতকেইটা নিচিনাকৈ এতিয়া মই মোৰ নামটো কেনেকুৱা লাগিছে হেলকাৰ্ট একদম মানে কমেণ্টত অকণমান ক'ব লাগে তাৰপিছতে আহি গ'লোঁ স্পট হাউচলৈ জনলৈ স্পট হাউচত এটা কেম্পাৰ বহিছিলে যাবা দেই ময়ো থাকোঁ বাৰু তাত দেই স্কোপটো বন্ধ হৈ যায় মোৰ ভাগৰ ইঞ্জিন চাফা এটাই সোমাই আছিলে ফুটষ্টেপ ओ भाई चलो एक भी फुटस्टेप नहीं दिया पागल ইয়াত আৰু কোনো নাই ভাবিছা নি এটা বান্দা আছে বুলি কোনো নাই ইয়াত সি অকলে আহি পেলাই ইয়াত কেম্প কৰি আছিলে এতিয়া हम USA लेके जाएंगे इसके दहला तो फिर ब्रो USA লৈ পেলাই মানে আমি জোনৰ বাহিৰত হ'ব দেখিছোঁ এই মানে লেফ্ট চাইডে বান্দা এটা আছে USA এখন দেখিম দিয়ে সেই UAZখন দেখিছা সেই UAZখন মই দেখি গ'লোঁ তাই মই ক'লোঁ এনিমি আছে বুলি তাই গৈ পেলাই সিহঁতি মাৰি দিলেগৈ মই নখ হৈ গৈছিলোঁ শুই আছিলে বান্দাটো মই কাৰণে দেখুৱাবলৈ মন নগ'ল নেদেখালোৱে এইটো চাবা দেই এইটো মোৰ শ্বৰ্টটো কি আছিল মানে এইটো किधर लेते हुए बे ये बंदे এতিয়া হয়তো ইনচেন আমাৰ ফ্ৰেগাৰ ক্ল'জ ৰেঞ্জাৰ চব সেইটো আগত গৈ আছে গেলা মিড ৰেঞ্জাৰ ক'ত কিল পাম আৰু মই ইয়াত আৰু হৈ গ'ল মেক্সটনে ক'ব দে এচি কে চাত চায়োনাৰা বুলি কয় যে ইনচেনে কৰিব লাষ্ট কিলটো লাইক কৰি দিব ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব মই MVP কেলে নাপাওঁ ইয়াৰ 8টা কিল 900 ডেমেজ সি MVP পাইছে মোৰ 11টা কিল ৰ'বা চাবা দেই এঘাৰটা কিল 1400 ডেমেজ তেওঁ বুলিও মই